origin of petroleum. तो हमारे तो एक टॉपिक रही गई origin of petroleum, origin माने हल उत्पत्ति of petroleum, आमी तो एकदम सिनाकी शब्द एंड petroleum शब्द अर्थ तो है पेट्रा और ओलियम शब्दर पर। तो पेट्रा माने हल रॉक और ओलियम माने हल ऑयल, ठीक है तमाने रॉक ऑयल। तो पेट्रोलियम बोली कोला साधारणत आमी रॉक ऑयल बोली बुझि पाम। सो आमी হয়তো সরাসরি এই শব্দটো ইউজ কৰি থাকো বাট ইয়াৰ একচুয়াল মিনিংটো আমি নাজানো। তো ৰক ৰকৰ পৰা শিলৰ পৰা যেটো অইল আমি আহৰণ কৰো, শিল মানে ইয়াত এটো বুজোৱা হৈছে যেটো আমাৰ পৃথিৱীৰ যেটো ভূগৰ্ভত যিবিলাক মানে তোমাৰ কিছুমান লেয়াৰ থকা তেনেকুৱা, তাৰ পিছত তলত আমি কি বুলি পাও অইল, মানে যাক আমি কি বুলি কও ফসিল ফিউল বা পেট্ৰলিয়াম বুলি কও। তো এইবিলাক কি হয় শিলৰ মাজত মানে আমি এইবিলাক বস্তু পাইছো বা জমা হোৱা দেখিছো, সেই কাৰণে এটোক আমি কি কোৱা হয় মানে পেট্ৰোলিয়াম বা ৰক অয়েল বুলি কোৱা হয়। তো আমাৰ সিলেবাস মতে আমি পঢ়িব লগা আছে যে অৰিজিন অফ পেট্ৰোলিয়াম, মানে পেট্ৰোলিয়ামৰ উৎপত্তি কেনেকৈ হৈছিল তাৰে কিছুমান থিওৰিৰ বিষয়ে কোৱা হৈছে। তো তাৰ মাজতে কৈ দিছো যে পেট্ৰোলিয়ামৰ কাৰণে যেটো আমাৰ ইন্ডাষ্ট্ৰি আমাৰ অসমত আছে, ইণ্ডিয়াৰ ভিতৰত অসমতে প্ৰথম পেট্ৰোলিয়ামৰ উপস্থিতি পোৱা গৈছিল ডিগবৈ ৰিফাইনাৰী, যেটো মানে হেতু স্মৃতিতে বনাইছে ডিগবৈত পোৱা গৈছিল পোনপ্ৰথমে। সো সেই তাৰ পৰাই আমাৰ ভাৰতবৰ্ষত পেট্ৰলিয়ামৰ মানে শক্তি বা এনাৰ্জি বা উৎসৰ আৰম্ভণি তাৰ পৰাই হয় ডিগবৈৰ পৰা। তো ইয়াৰে অৰিজিন, ইয়াৰ উৎপত্তিৰ দুটা থিওৰি আছে, পপুলাৰ থিওৰি আছে। সেই থিওৰি দুটা হল, এটা হল অৰ্গেনিক থিওৰি আৰু এটা হল ইনঅৰ্গেনিক থিওৰি। তো অৰ্গেনিক থিওৰি হল মানে যিবিলাক অৰ্গেনিকেলি, আৰু ইনঅৰ্গেনিক থিওৰিটো হল যেটো আমাৰ মানে অৰ্গেনিকৰ মানে দুটা থিওৰি আছে। সো এটা অৰ্গেনিক আৰু এটা হল ইনঅৰ্গেনিক। আমি অলপ দুটাৰ বিষয়ে অলপ আলোচনা কৰিম, অৰ্গেনিক থিওৰি আৰু ইনঅৰ্গেনিক থিওৰিৰ বিষয়ে। তো আমি সচৰাচৰ যেটো মানে থিওৰি পাই আহো সেইটো হ'ল আটাইতকৈ গ্ৰহণযোগ্য বা আটাইতকৈ পপুলাৰ থিওৰিটো হ'ল অৰ্গেনিক থিওৰিটো। তো আমি সৰুতে পঢ়ি আহিছো যে আগত বহুত মানে ডাঙৰ ডাঙৰ কি আছিলে ডাইনোসৰবিলাক আছিলে, জীৱ জন্তু আছিলে, সেইবিলাক কি হৈছে সময়ৰ কবলত পৰি কিবা কাৰণত মৃত্যু ঘটি সেইবিলাক কি হৈছে আমাৰ সাগৰৰ তলত হওক বা মাটিৰ তলত পুত গৈছিলে। তো তাৰ পিছৰ পৰা এইবিলাকৰ মানে কিছুমান কেমিকেল ৰিয়েকচন ঘটি বা প্ৰেছাৰ টেম্পাৰেচাৰৰ ফলত এইবিলাক অৱশেষত গৈ কি বুলি হৈছে আমি যাক মানে আজিৰ ডেটত পেট্ৰলিয়াম বুলি জানো সেইটো সৃষ্টি হৈছে বুলি জানো। এইটো আমাৰ সাধাৰণ কনসেপ্টটো। তো 95% অফ সাইন্টিষ্ট বিলিভ ইন দা অৰ্গেনিক থিওৰি। তো আমাৰ বেছিভাগ মানুহে এইটোত বিলিভ কৰে। অৰ্গেনিক থিওৰি কমেণ্টছ দ্যাট দা অইল এণ্ড গেছ আৰ ফৰ্মড ফ্ৰম দা remains of plants, animals and insects. এইবিলাক যে দেখিছা প্লান্ট হওক এনিমেলছ হওক ইনসেক্টছ হওক এইবিলাকৰ যেটো মানে শৰীৰৰ গঠন হওক বা এইবিলাকৰ যেটো কি কয় থিওৰি, এইটোক আমি কি বুলি কওঁ অৰ্গেনিক থিওৰি বুলি কওঁ। অৰ্গেনিক থিওৰিৰ দ্বাৰা এইটো মানে এইবিলাক বস্তু কি হয় অৰ্গেনিক হয়, ঠিক আছে। এইবিলাক অৰ্গেনিক প্লান্ট হওক এনিমেলছ হওক ইনসেক্টছ হওক এইবিলাক সব অৰ্গেনিক বস্তু হয়। তো তাৰ কাৰণে আমি কি বুলি কয় এইটোক অৰ্গেনিক থিওৰি হিচাপত, যে এইবিলাক বস্তু মৰি এটা সময়ত এইবিলাক বস্তু কি হৈ গৈছিলে মৰি গৈছিলে, তাৰ কাৰণে আমি এইটো অৰ্গেনিক বস্তুবিলাক মৰি কিনে ইয়াৰ যেটো অৱশেষ আছিলে তাৰ পৰা পেট্ৰলিয়ামৰ উৎপত্তি হৈছে, সেয়েহে আমি এইটোক অৰ্গেনিক থিওৰি বুলি কওঁ। Some believe that it is formed from dinosaurs. কিছুমানে সেই ডাইনোসৰৰ ডাঙৰ ডাঙৰ ডাইনোসৰ আছিলে তাৰ পৰা জন্ম হোৱা বুলি কয়, মানে পেট্ৰলিয়ামৰ উৎপত্তি হোৱা বুলি কয়। Some are giving its credit to small organisms living in earth like ants. কিছুমানে কয় বহুত মানে কীট পতংগ আছিলে সেইবিলাক মৰি তাৰে যিবিলাক অৱশেষ আছিলে তাৰ পৰা এইবিলাক হৈছে। Some believe that it is formed due to marine organism. কিছুমানে কয় মানে পানীত সাগৰত বহুত ধৰণৰ মানে ডাঙৰ ডাঙৰ জীৱ জন্তু আছিলে বা তাৰে যিবিলাক মানে মানে বহুত মানে এটা হিউজ এমাউণ্টত যিবিলাক মানে অৰ্গেনিজম বগেৰা আছিলে সেইবিলাকৰ মানে যিবিলাক অৱশেষ মৰি কিনে সাগৰৰ তলিত জমা হৈ গৈছে। চ' সেইবিলাকৰ পৰা লাহে লাহে পেট্ৰলিয়ামৰ উৎপত্তি হোৱা বুলি কিছুমানে বিলিভ কৰে। Some regard this as the convergence of phytoplankton into petroleum. কিছুমানে কয় যে phytoplankton বিলাক যিবিলাক আছে সেইবিলাক গৈ অৱশেষত পেট্ৰলিয়ামলৈ ৰূপান্তৰিত হৈছে। এতিয়া আকৌ phytoplankton বুলি ক'লে কি বুজা যায়? phytoplankton মানে হ'ল তোমাৰ এক প্ৰকাৰৰ হেলাই জাতীয় উদ্ভিদ, ঠিক আছে। আৰু ইয়াতে আৰু এটা শব্দৰ কথা ইয়াত মই কৈ দিছো ফাইকলজি, PHYCOLOGY। ফাইকলজি মানে হ'ল দ্য ষ্টাডি অফ এলগি, ঠিক আছে, ষ্টাডি অফ এলগি ALGAE। এইটো হল তোমার হেলাই এলগি মানে হল হেলাই আমি যে এই পুখুর কিছুমান হেলাই দেখো বাট হয়তো হব নোৱাৰ যে হেইটো এক্স্যাক্টলি হেইটো নহয় বাট আমি কিছুমান এটো হেই প্ৰজাতিৰ এটা আমি বুজিব পাৰো মানে স্টাডি অফ এলগি কি বুলি কয় ফাইকোলজি তো হেই কাৰণে ইয়াত ফাইটোপ্ল্যাঙ্কটন এটো এক প্ৰকাৰৰ কি হয় হেলাইৰ টাইপ হয় সো তাৰপৰ মানে পেট্ৰলিয়ামৰ উৎপত্তি হোৱা বুলি কোৱা তো আমি এটো হল আমাৰ অৰ্গানিক থিয়ৰী এতিয়া নেক্সট আনটা হল এটো হল তোমাৰ ইনঅৰ্গানিক থিয়ৰী तो यात बहुत कम मानु है बिलीव करे बट एनोको न হয় যে ইট বিলিভেবল নহয় কিছুমান হয়তো প্রুফ পোৱা গৈছে হেই কাৰণে এটো মানে ধৰা হয় এনেটো কোনো নহয় ন যে ইয়াৰ পৰা হৈছে কিছুমান থিওৰি আছে কিছুমান মানে অৰ্গানিকৰ কিছুমান এভিডেন্স আছে বা প্ৰমাণ আছে কিছুমান ইনঅৰ্গানিকৰ কিছুমান প্ৰমাণ আছে সো এইবিলাকৰ কাৰণে এই দুটা থিওৰিক আমি কি কৰিব লগা হৈছে লগত ৰাখিব লগা হৈছে ঠিক আছে নাও 1928 Frederick Wohler discovered urea from inorganic material. He proved that we can get organic compounds from inorganic compounds. So, meaning, this scientist ki koisile eta amar proof kori dekhwaisile je organic compound kisman jibilak ase jibilak amar petroleum or jibilak composition ase je hebilak bostu ki korisile mane inorganic compound kismanor pura ei तैयार কৰি দেখুৱাইছিল সেই কাৰণে এই যেটো থিওৰিটো এটো আমি মানিবলৈ বাধ্য হৈছো এতিয়া যে আমি ইনঅৰ্গানিক থিওৰি আছিল এটো কি হয় তোমাৰ 19th সেঞ্চুৰী কথা কৈছিল এটো কি হয় তোমাৰ 1928 তত কৰিছিল তো দিস থিওৰি ৰিগাৰ্ডস পেট্ৰলিয়াম অৰিজিন দ্যাট কাৰ্বনিক এসিড কি কৈছে কাৰ্বনিক এসিড অৰ কাৰ্বনেটছ ডিজলভড ইন গ্ৰাউণ্ড ৱাটাৰ ডিজলভ হিচাপত আছে acting on alkali metals reaction kori present in the earth's interior jibilak niki bhugorhot thoka metal alkali ase hebilakor logot ki korise reaction korise and form acetylene and other hydrocarbons to koise je anoka dhornor acetylene hok ba onno hydrocarbon kisuman hok ki korise utpotti di aise ba jonmo di aise so hetu eta amar ki pore inorganic theory pori jay je inorganic bostu eta তোমার কি কৰিছে হাইড্ৰোকাৰ্বন বা অৰ্গানিক কম্পাউন্ডৰ সৃষ্টি কৰিছে বুলি এটা বিলিভ আছে তো যেটো আমাৰ অয়েল এণ্ড গ্যাসৰ যেটো ফৰ্মেশন হয় হেতু আমি সবে অলপ ভালদৰে বুজিব লাগিব কাৰণ ইয়াৰ পিছত তোমালোকে 5th সেম বা 6th সেমত গৈ এটা সাবজেক্ট পাবা পেট্রোলিয়াম টেকনলজি তো তাত এটো বিষয়ে তুমি ভালদৰে জানিব পাৰিবা সো অয়েল এণ্ড গ্যাসৰ যেটো ফৰ্মেশনটো হয় হেতু একদম থৰতে এনে অলপ কৈ দিছো যে বহুত আগৰ বছৰ মানে বহুত বছৰ আগতে কি হৈছিল এনেকুৱা ধৰণৰ বহুত প্ৰাণী আছিল সাগৰত মেৰিন হক কিছুমান হেলাই জাতীয় উদ্ভিদ হক তো জিমান পানী আছিল হেবিলাকৰ মৃত্যু হৈ তা মানে কি হৈছিল ভূগৰ্ভৰ তলত দাবী গৈছিল আৰু যাৰ ফলত কি হৈছিল সময়ৰ মানে সময় বাগৰাৰ ফলত বহুত সময় যোৱাৰ পিছত বহুত মিলিয়নছ অফ ইয়াৰ্স এগো এবিলাক হোৱাৰ পিছত লাহে লাহে এবিলাক কি হৈছে লেয়াৰ্ছ অফ স্লিট এণ্ড চেণ্ডৰ লগত ইহতে মিক্স হৈ গৈছে আৰু যেবিলাক নেকি লাষ্টত গৈ মানে হিলৰ নিচিনা কঠিন হৈ গৈছে আৰু হেবিলাকৰ ভিতৰত যেতিয়া এইবিলাক জমা হৈ আছিল হেবিলাকৰ অবশেষৰ ফলত হেবিলাকৰ কিছুমান ৰিঅ্যাকচনৰ ফলত কি হৈছে আজিৰ যুগত আমি যি মানে পেট্ৰলিয়াম পাইছো সেইটো সৃষ্টি হৈছে তো এনেকুৱা যেবিলাক চেণ্ডৰ স্লিট হৈছে আৰু তলত তোমাৰ প্লান্ট এনিমেল এবিলাক যেবিলাক ইয়াত মানে পোত খাই গল এবিলাকৰ পিছত কি হৈছে তোমাৰ enormous heat and pressure or karone ebilak ki hoise oil aru gas loi poribortito hoi goise aru he ajir jugot ami jibilak amar oil ONGC hok pa jibilak tomar amar jibilak Assam oil ase ताबिसोत आजिकल तो Reliance RIL Reliance Industries Limited एबिलाक जी आजिकल oil to उलिये आसे गेल आसे तो এনেকুৱা ধৰণৰ জিবিলাক অয়েল ইন্ডাস্ট্ৰি আছে হেবিলাকে আজিৰ যুগত জিবিলাক এই অয়েল আৰু গ্যাস ডিপোজিট বিলাক ওপৰলৈ উঠাই আছে বা যাৰ কাৰণে ৰিফাইনিং কৰি আমি ইউজ কৰি আছো সেইটো হল আজিৰ যুগত পোৱা আমি মানে অয়েল এণ্ড গ্যাস ডিপোজিট আৰু যেটো নেকি ইমান মানে 300-400 মিলিয়ন বছৰ আগতে আৰম্ভ হৈছিল সেই প্ৰক্ৰিয়াটো আৰু সেই প্ৰক্ৰিয়াৰ ফল আজি আমি অয়েল আৰু গ্যাস হিচাপত পাই আছো সো এনেকুৱা ধৰণৰ অয়েল এণ্ড গ্যাসৰ যেটো ফৰ্মেশনটো এনেকে স্টাৰ্ট হৈছে আৰু এটো আমাৰ কি হয় এবিলাক যেটো অয়েল এণ্ড গ্যাস যেবিলাক ডিপোজিট হৈছে এবিলাক কি হয় ইয়াত ৰক মানে হিলৰ লগত এবিলাক বস্তু একেলগে কি হৈছে ইকুইলিব্ৰিয়াম কন্ডিশনত বা তেনেকুৱা এটা কন্ডিশনত আছে যাৰ কাৰণে আমি ইয়াক কি বুলি কওঁ পেট্ৰলিয়াম PETROLEUM পেট্ৰলিয়াম মানে ৰক অয়েল মানে হিলৰ পৰা উৎপন্ন হোৱা মানে পোৱা গৈছে বুলি কাৰণে ইয়াক ৰক অয়েল বা পেট্ৰলিয়াম বুলি কোৱা হয় তো এখানে আসলে তোমার অয়েল এন্ড গ্যাসর যেটা দুটা ইম্পর্টেন্ট থিওরি আসলে এটা হল ইনঅর্গানিক আর আরেকটা হল ইনঅর্গানিক থিওরি সো এই দুটা আশা করছি তোমালোকৰ কাৰণে মানে ইজি হ'ব বুজি পোৱা থ্যাংক ইউ সো মাচ